হেল্ল' এভৰিওৱান, গুড ইভিনিং। আশা ৰাখিছোঁ আপোনালোক সকলো ভালেই আছে। আৰু এতিয়া মই ৰেডি হ'লোঁ ঘৰলৈ যাবলৈ, মানে গোগামুখলৈ যাম। আৰু মোমোনো শুই গ'ল, সেইটো কাৰণে মই ওলাই ৰেডি হৈ ৰৈ আছোঁ। আৰু এতিয়া স্মল আহিলে মানে যাম বুলি ভাবি আছোঁ, নহ'লে মই বাছতে যোৱা কথা আছিলে। এতিয়া যিহেতু মোমোনো শুই গ'ল, সেইটো কাৰণে ৰৈ থাকিব লগা হৈছে। আৰু ব্লগটো আজি পিছবেলাৰ পৰাই আৰম্ভ কৰিছোঁ, যিহেতু মোৰ ৰাতিপুৱা সময়ত খৰখেদাৰ পৰা আজি স্কুল যাবলগা হ'ল, মিটিং এখন আছিলে, ব্লগটো আৰম্ভ কৰা নহ'লেই। আৰু আজি গুৱাহাটীৰ পৰা মাও আহি পালেহি, সেইটো কাৰণে ভাবিলোঁ মা আহি পালেহি যেতিয়া আজি শনিবাৰ, লগতে ঘৰৰ পৰা আহোঁগৈ বুলি বলক ব্লগটো ইয়াৰ পৰাই আৰম্ভ কৰোঁ। আৰু কি কি কৰিম ঘৰত গৈ আপোনালোকক দেখুৱাই থাকিম, চাই থাকিব। আমি এতিয়া আহি আছোঁ ঘৰলৈ, ক'ত আহি আছো বোলো, এনাই ঘৰলৈ যাবলৈ আছে, দেখাই দিম চাব দেই। আহি ঘৰ পালোহি, মই কাপোৰ চেঞ্জ কৰি ল'লো। আৰু মোমোনো আৰু এনেকৈ কি কৰি আছে দেখাইছে, এইয়া পিঠা বনাই আছে মায়ে, নাতিনীয়েক আহিব, পিঠা বনাই আছিলে, পপকৰ্ণ বনাই আছে, ৱাও একো নহয়। ঘৰ আহি পাই জুইহে পোৱাছোঁহি, মানে ঠাণ্ডা। এটা আমাৰ কল্যাণ দা, মানে স্মল ওৰফে সৰু ভাই, হেল্ল' হেল্ল' মিষ্টাৰ, হাঁহ এটা দিয়া, চায়েও দিব নোৱাৰে একদম, মানে আমাৰ বেছি অলপমান। দেউতাই জুই কৰা ধৰি দিলে, ইমান ঠাণ্ডা লাগিছে কাৰণে খাই আছে। মোক খাবলৈ দিবলৈ আহিছে, ৱাও টেষ্টি, টেষ্টি। চাহ খাই উঠিলোঁ, এইপিনে বহি আছে দেউতা, ৰন্ধা সেয়া কোন, সেয়া কোন কৈ দিয়াচোন, তুমি মোৰ কৈ দিয়াচোন, সেয়া কোন দেউতা, তোমাৰ কি হয়, মোৰ দেউতা তোমাৰ কি হয়, পুঠা, পুঠা। আৰু এয়া মোৰ মা, তোমাৰ কি হয়, আৰু এয়া মোৰ স্মল, তোমাৰ কি হয়, তোমাৰ দেউতা। আৰু মোৰ শুনো, তুমি কি হয়, মোৰ ভাগৰ শুনো হয়। আমি চাহ খাই উঠিলোঁ, জীয়াগুলি হ'লে জুই পুৱাই আছোঁ, আজি কুকুৰা খোৱা হ'ব। অনু এইটো এইটো কিনো, হাই ছেকেণ্ডাৰী ভাওনা গোটেইখন দেখুৱাই, গোটেইখন মৰি মৰি হাঁহিবা, এইখিনি ব্ৰইলাৰ মাংস এতিয়া ভাজি আছে কল্যাণ দিয়ে। এতিয়া কুকুৰা মাংস বনাবলৈ হৈছে, প্ৰথমেখিনি ব্ৰইলাৰ আছিলে, আদা আৰু আদা নহয় পেষ্ট আৰু পিঁয়াজ একেলগতে দি অলপ সময় ভাজিব। মোমোনো বহি আছে, গুডবৰ হৈ বহি আছে, আকৌ উঠিছ কেলি, আকৌ সেইটো ভিডিঅ'ত হয় নি। এতিয়া মাংস দি দিলে কুকুৰা মাংস,
পানী নিদিয়াকৈ বনাই যদি পানী নিদিয়াকৈ বনাব লাগে ইমান ইমান ঘৰ ঘৰকৈ মাৰিছে হেৰিখনে পঠিয়াব এতিয়া কাঁহীখনে পঠিয়াব এতিয়া নিগনি সজা পাতিছে দেউতাই এতিয়া আলু দি অলপ ভজা হ'ল আৰু এতিয়া গৰম পানী দি দিলে এতিয়া ধনিয়া কাটি দিছে আমাৰ চব্জি হ'লগৈ আৰু জুইত বনোৱা জুইৰপৰা টানকৈ দিছে আমাৰ মোমো বেটাই কি খাই আছা কোনে দিলে ৰুটি ৰুটি দিলে খাই আছে মায়ে ভাত বাঢ়িলে ভাত খাব সময় হৈ গ'ল আৰু দেউতাই কি কৈছে চাওঁ বোলক মমুনু ছোৱালী বনি গ'ল ছোৱালী বনি গ'ল মোৰ দেউতা টুপি পিন্ধিছে এতিয়া আমাৰ ভাত খাব সময় হৈ গ'ল আৰু দাদাও আহি পালে এয়া জুমনহঁত নাই এনেকুৱা ঘৰত আছেগে ভাত খাই লওঁ অঁ জুমন আহিবলৈ পাই কান্দি আছে ভাতকেইটা খাই লওঁ আৰু দেউতাক শুই গ'ল আৰু ওপৰ ঘৰত নিচাই শুবলৈ গ'ল আৰু মা মই এখন বিচনাত শুম এখন বিচনাত মা আৰু মই শুম আৰু দেউতা এখন বিচনাত হ'লে মই দেখাই দিছোঁ দেউতা শুই গ'ল দেউতা বিচনাত এয়া মোৰ মা আমি এতিয়া শুবলৈ বিচনাত পৰিলোহি আৰু মা ওপৰ ঘৰলৈ গ'ল অহা নাই কিবা অফিচৰ কাম আছে কাৰণে তাত গৈছে যদি আমাৰ ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব যিসকলে মোৰ চেনেলটো এতিয়া ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে ছাবস্ক্ৰাইব কৰি দিব আৰু আজিলৈ শুভৰাত্ৰি গুড নাইট।